হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ সকলোকে আপোনালোক সকলোকে পুনৰ এটা মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে আৰু সদায় ভালে কুশলে থাকক তাৰে কামনা কৰিছোঁ আজি আমি এইটো ভিডিঅ'ত কথা পাতিম আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নতুন ভেকেঞ্চিৰ ওপৰত আপোনালোকৰ বহুতেই কমেণ্ট কৰি আছিলে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নতুন ভেকেঞ্চি কেতিয়া আহিব কিমানটা পষ্ট আহিব তো তাৰ ওপৰত আমি সম্পূৰ্ণকৈ আলোচনা কৰিম আৰু ইয়াৰ লগতে আপোনালোকৰ বহুতেই সুধি আছিলে কামাণ্ডৰ নতুন ভেকেঞ্চি কেতিয়া আহিব কিমানটা ওলাব আৰু এ বি অ বি ৰো আপোনালোকৰ বহুতেই প্ৰশ্ন কৰিছিলে মানে কিমান এটা আহিব আকৌ আহিব নেকি তো সম্পূৰ্ণকৈ আমি আলোচনা কৰিম ইটো ভিডিঅ'ত আৰু যদি আপুনি ফাৰ্ষ্ট টাইম আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি ৰাখিব যেতিয়াই মই এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' দিওঁ আপোনালোকে অতি সোনকালে চাব পাৰিব আৰু এটা কথা আমি প্ৰথমতেই আলোচনা কৰিম আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিষয়ে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্ট আপোনালোকে গম পাইছে যিহেতু দুহেজাৰ বাইছ তেইছ চনৰ ৰিকুৱাৰমেণ্টৰ ওপৰত এতিয়ালৈকে নতুনকৈ ভেকেঞ্চি মুকলি কৰি দিয়া হোৱা নাই গতিকে আপোনালোক সকলোৰে কাৰণে ভাল খবৰ যে আমাৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টত কমেও প্ৰায় আপোনালোকৰ পঁচিছশ দুহেজাৰৰ ওপৰত ভেকেঞ্চি অহা চান্স আছে আৰু ময়ো আপোনালোকক এটা কথা কৈ দিছোঁ যিহেতু আপোনালোকে গম পাইছিলে আগতে ভিডিঅ' দেখিছিলে চাগে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত বহুতো পথ মুকলি হৈ আছে বুলি হয়নে বা খালী হৈ আছে বুলি তো আপোনালোক সকলোৰে কাৰণে ভাল খবৰ অৰ্থাৎ মানে দুহেজাৰ পঁচিছশ মান প্ৰায় মানে দুহেজাৰ পঁচিছশমান আমাৰ ভেকেঞ্চি অহাৰ কথা আছে মানে আমাৰ মুঠ তিনিটা বিভাগত আপোনালোকৰ পঁচিছশ দুহেজাৰমানৰ ওপৰত ভেকেঞ্চি অহা চান্স আছে আৰু আপোনালোকৰ বহুতেই কমেণ্ট কৰি আছিলে আমাৰ কামাণ্ডোৰ নতুনকৈ ভেকেঞ্চি আহিবনে নাই হয়নে আপোনালোকক আপোনালোকে দেখিছে চাগে আমাৰ চি এম মহোদয়ে ভিডিঅ'ত মিটিঙে মাঙে কৈ থাকে যে কামাণ্ডোৰ ভেকেঞ্চি উলিয়াই দিম বুলি গতিকে যদি নৱে নৱেম্বৰত আকৌ নতুনকৈ ভেকেঞ্চি মুকলি কৰি দিয়ে যদিও নৱেম্বৰ ডিচেম্বৰত আপোনালোকৰ ইণ্টাৰভিউটো নহয় ইণ্টাৰভিউটোতো দুহেজাৰ ছাব্বিছতে হ'ব হয়নে ত' যিহেতু আপোনালোকৰ অনলাইন প্ৰচেছৰ পিছতে অলপ টাইম দিব আপোনালোকক ফিজিকেলৰ কাৰণে গতিকে আপোনালোকৰ যদি নৱেম্বৰত আকৌ আমাৰ ভেকেঞ্চি যদিহে মুকলি কৰি দিয়ে হয়নে সেইটো আহিব আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টো আহিব আৰু এ বি ইউ বি আহিব আপোনালোকে গম পাইছে যিহেতু এইটো দুহেজাৰ তেইছ চনৰ ৰিকুৱাৰমেণ্টি হয়নে বা খালী হোৱা পথ আছিলে গতিকে দুহেজাৰ তেইছৰ পৰা এতিয়ালৈকে দুহেজাৰ এতিয়া পঁচিছ এতিয়া শেষ হ'ব গতিকে এই দুবছৰত কিন্তু কিছুমানে প্ৰম'চন হৈছে কিছুমানে ৰিটায়াৰ হৈছে হয়নে কিছুমানেতো চাকৰি নকৰাকৈ ৰিজাইন দিছে গতিকে আৰু কিছুমানেতো পষ্টিঙত নগ'লে জইন নকৰিলে বুলি আপোনালোকে ভিডিঅ'ত গমেই পাইছিলে গতিকে আপোনালোক সকলোৰে কাৰণে ভালেই খবৰ আৰু যিহেতু কামাণ্ডোত এটাই চান্স আছে যিহেতু পাঁচটা বেটেলিয়ন গঠন কৰাৰ কথা আছিলে এতিয়ালৈকে পাঁচটা বেটেলিয়ন গঠন কৰা হোৱা নাই গতিকে যদিহে ভেকেঞ্চি আহে আমাৰ কামাণ্ডো আমাৰ মানে কমেও পোন্ধৰশ দুহেজাৰমান অহা চান্স আছে যোৱা মানে ফাৰ্ষ্ট টাইম যিহেতু ৰিকুৱাইটমেণ্ট হওঁতে আপোনাৰ চৌব্বিছশ বাৱন্নটা নে কিমানটা আছিলে তেনেদৰে আপোনালোকৰ এইবাৰো কামাণ্ডোত ভেকেঞ্চি অহাৰ চান্স আছে আৰু মই ক'লোঁৱেই আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কথা আপোনালোকৰ ফৰেষ্ট আৰ গ্ৰেড ওৱান এ এ পি এফ আৰু আপোনালোকৰ ফৰেষ্ট গাৰ্ড আপোনালোকৰ এই তিনিটা বিভাগত আপোনালোকৰ কমেও মানে দুহেজাৰ পঁচিছশ প্লাছ আপোনালোকৰ ভেকেঞ্চি মুকলি কৰা হোৱা চান্স চান্স আছে যিহেতু আপোনালোকে ভিডিঅ'ত গমেই পাইছিলে যে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত বহুতো মানে চাকৰিয়াল মানে ল'ৰা ছোৱালীয়ে জইন নকৰিলে বুলি আপোনালোকে ভিডিঅ'ত পাইছিলে গতিকে সেইবোৰ ভেকেঞ্চি আছেই আৰু এই দুবছৰত কিছুমান ৰিটায়াৰ হৈছে হয়নে কিছুমান প্ৰম'চন হৈ গৈছে হয়নে বা বেলেগ চাকৰি কৰিছে ইটো সিটো কৰিছে গতিকে তেনেকৈ কৰি আপোনালোকৰ প্ৰায় দুহেজাৰৰ ওপৰত মানে ভেকেঞ্চি অহা চান্স আছে গতিকে এটাই কথা ক'লোঁ লাগি থাকক হাৰ নামানিব যেতিয়ালৈকে সময় থাকিব আপোনালোকৰ বয়স থাকিব তেতিয়ালৈকে যুঁজিব লাগিব হয়নে গতিকে ময়ো এজ এ কেণ্ডিডেট হয় ময়ো যিমান পাৰোঁ কষ্ট কৰি পোৱা নোপোৱাটো পিছৰ কথা সেইকাৰণে আপোনালোকক সকলোকে নিজৰ বুলি কৈছোঁ লাগি থাকক কষ্ট কৰি থাকক এদিন নহয় এদিন ছাকচেছ হ'বই গতিকে আৰু ইয়াৰ লগতে আমাৰ এ বি ইউ বিৰ যিহেতু আমাৰ এছ আই অহা কথা আছে হয়নে আমাৰ যিহেতু মই ক'লোৱেই আপোনালোকক দুহেজাৰ তেইছ চনৰ ৰিকুৱাৰমেণ্ট হয় হয়নে ত' সেইকাৰণে দুহেজাৰ তেইছ চনৰ পৰা আপোনালোকৰ কামাণ্ডো অহা নাই এ বি ইউ বিও অহা নাই আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টটো ধৰা নাই গতিকে আকৌ আপোনাৰ অসমত বৃহৎ এটা নিযুক্তি হ'ব গৈ আছে প্ৰায় আপোনালোকৰ টুটেল মোটেল কৰি এই তিনিটা বিভাগত আপোনালোকৰ প্ৰায় কামাণ্ডো এ পি ইউ বি আৰু আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট প্ৰায় মানে পঁয়ত্ৰিছশ চাৰি হাজাৰৰ ওপৰত মানে ভেকেঞ্চি অহা চান্স আছে গতিকে আপোনালোক সকলোকে কৈ দিলোঁ ভালকৈ প্ৰেক্টিচ কৰি থাকক আকৌ আমাৰ সময় আহিব গতিকে লগৰ কেইটাই চাকৰি পাইছে বুলি আপোনালোকে নিজে মন ভাঙি নেপেলাব যিমান পাৰোঁ আপোনালোকে এতিয়াৰ পৰাই কষ্টকৰক এতিয়াৰ পৰা যিহেতু সময় আছে তো সকলোকে কথাটো ক'লোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি বেলেগ টো প্ৰেছ কৰি ৰাখিব যেতিয়াই মই এনেকুৱা ধৰণৰ আপডেট লৈ আহোঁ আপোনালোকে অতি সোনকালে চাব পাৰিব তো সকলোকে পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ জয় এখন